নমস্কাৰ, মই ভাগ্যশ্ৰী, আপোনালোকক এই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। জিঅ'ৰ যদি আপোনালোক গ্ৰাহক হয় তেন্তে আপোনালোকৰ বাবে দুটা ভাল খবৰ ওলাইছে। ইয়াৰ উপৰিও আপোনালোকৰ শেষৰটো যিটো ভাল খবৰ আছে সেই খবৰটো শুনিলে আপোনালোকৰ যদি জানে বা আপোনালোকে সেই খবৰটো চায় তেতিয়াহ'লে আপোনালোকৰ 500 টকা ৰাহি হ'ব পাৰে। আৰু সেইকেইটা খবৰৰ বিষয়ে জানিম আজি এই ভিডিঅ'টোৰ জৰিয়তে সবিশেষ। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। হওক, আপোনালোক যদি জিঅ'ৰ গ্ৰাহক হয় তেন্তে আপোনালোকৰ বাবে প্ৰথমটো যিটো ভাল খবৰেই হৈছে, সেই খবৰটো হৈছে যে আপোনালোকে যিটো ৰিচাৰ্জ প্লেন 149ৰ লয়, সেই 149 ৰিচাৰ্জ প্লেনটো আপোনালোকে 1 টকাও নিদিয়াকৈ ল'ব পাৰিব। অৰ্থাৎ আপোনালোকে কেশ্ববেক পাব পাৰিব বৰ্তমান সময়ত, আৰু এইটো অফাৰ চলি আছে। আৰু আপোনালোকে সেইটো ল'বলৈ হ'লে যিটো মাইজিঅ' এপ আছে, সেই মাইজিঅ' এপত আপোনালোকে যিটো ৰিচাৰ্জ প্লেন আছে, এই 149 চিলেক্ট কৰিব লাগিব। আৰু সেই চিলেক্ট কৰা যিটো 149 ৰিচাৰ্জ প্লেন আছে, সেই প্লেনটো আপোনালোকে পে' কৰিব লাগিব গুগল পে'। যিটো UPI এপ্লিকেশ্যন আছে, সেই গুগল পে' থ্ৰুৱেদি আপোনালোকে সেই পইচাটো পে' কৰিব লাগিব। অৰ্থাৎ আপোনালোকৰ যদি গুগল পে' ইনষ্টল নাই হোৱা তেতিয়াহ'লে আপোনালোকে ইনষ্টল কৰি ল'ব লাগিব গুগল পে' এপ্লিকেশ্যনটো। আৰু সেই এপ্লিকেশ্যনটোৰ থ্ৰুৱেদি যদি আপোনালোকে 149ৰ ৰিচাৰ্জটো কৰে তেতিয়াহ'লে আপোনালোকৰ কেশ্ববেক 149 আপোনালোকে পাই যাব। অৰ্থাৎ সেই কেশ্ববেকৰ এমাউণ্টটো আপোনালোকৰ গুগল পে' একাউণ্টত সোমাই যাব। আপোনালোকৰ 1 টকাও নিদিয়াকৈ সেই ৰিচাৰ্জ প্লেনটো ল'ব পাৰিব। আৰু এজন গ্ৰাহকে এবাৰহে সেই প্লেনটো ল'ব পাৰিব। অৰ্থাৎ আপোনালোকে যদি এবাৰ ৰিচাৰ্জ কৰিলে সেই নাম্বাৰটোত আকৌ দুনাই আকৌ সেই কেশ্ববেকটো পাব নোৱাৰিব। দ্বিতীয় খবৰ হৈছে সেই খবৰটো জিঅ' ফোনৰ ওপৰত লৈ, আৰু জিঅ' ফোনৰ ওপৰত যিটো ৰিচাৰ্জ কৰা হয় সেই ৰিচাৰ্জ পেকক লৈ কিছুমান প্লেন আগবঢ়াইছে। আৰু সেই প্লেনকেইটা হৈছে 75ৰ, 125, 155 আৰু 185। আপোনালোকে এইকেইটা যদি ৰিচাৰ্জ কৰে তেন্তে আগতকৈ আপোনালোকে বেছি মিনিট পাব জিঅ'টো আদাৰ নেটৱৰ্কিং ছাইটলৈ কল কৰিবৰ বাবে। ইয়াৰ উপৰিও আপোনালোকে ডাটা আগতকৈ বেছিকৈ পাব। আৰু আপোনালোকে প্লেনকেইটা চাই ল'ব ইয়াত, আৰু আপোনালোকে যোনটো আপোনালোকৰ প্লেন ভাল বুলি ভাবে আপোনালোকে ৰিচাৰ্জ কৰিব পাৰে। আৰু এইটো বৰ্তমান সময়ত অফাৰ চলি আছে আৰু প্লেনকেইটা জিঅ'য়ে আগবঢ়াইছে সকলো জিঅ' গ্ৰাহক। এতিয়া যিটো ভাল খবৰ হৈছে, সেই ভাল খবৰটো জিঅ'ৰ লগত ৰিলেটেড নহয়, কিন্তু সেইটো হৈছে হোটেলৰ লগত ৰিলেটেড। আৰু আপোনালোকে যদি হোটেল বুক কৰিবলগীয়া হয় আপোনালোকে কেনিবা যাওঁতে, বা আপোনালোকে বুক নকৰিলেও আপোনালোকৰ 500 টকা ৰাহি হ'ব পাৰে, মাত্ৰ আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব। আৰু যিটো ডেচক্ৰিপশ্যনত গৈ আপোনালোকে ডাউনলোড কৰি ল'ব। এনে আপোনালোকে ডাইৰেক্ট গৈ আপোনালোকে যদি ডাউনলোড কৰিবলৈ যায় তেতিয়াহ'লে নাপাব। ডেচক্ৰিপশ্যনৰ লিংকটো আছে, সেই লিংকটোত গৈ আপোনালোকে ডাউনলোড কৰিব অয়ো, যিটো অয়ো হোটেল বুকিং কৰা এপ আছে, সেই এপটোলৈ গৈ আপোনালোকে তাত চাইন আপ কৰি ল'ব। অৰ্থাৎ ইমেইল এড্ৰেছটো আৰু আপোনালোকৰ ফোন নাম্বাৰটো দি তাত চাইন আপ হৈ ল'ব। তেতিয়াহ'লে আপোনালোকে 500 টকা লগালগ আপোনালোকৰ একাউণ্টত সোমাই যাব। অৰ্থাৎ সেই 500 টকাটো আপোনালোকে পিছত আকৌ যেতিয়া আপোনালোকে অয়ো হোটেল ৰুম বুকিং কৰিব তেতিয়াহ'লে আপোনালোকে 500 টকা আপোনালোকৰ ৰেহাই পাব হোটেল বুকিঙৰ ক্ষেত্ৰত। আৰু এইটো 500 টকা আপোনালোকে লগালগ আপোনালোকৰ একাউণ্টত সোমাই যাব। আৰু আপোনালোকে যদি ডাউনলোড কৰিব বিচাৰে তেতিয়াহ'লে ডিচক্ৰিপশ্যনত লিংকটো আছে, ডাউনলোড কৰিব পাৰে। আৰু এইকেইটাই খবৰ আছিল আপোনালোকৰ বাবে আজিলৈ। আৰু যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিব কেনেকুৱা লাগিলে ভিডিঅ'টো। আজিলৈ আহিছোঁ, আকৌ সোনকালে এনেকুৱা ভিডিঅ'ৰ সৈতে লগ পাম। বাই বাই।